বহু প্রতীক্ষিত এখন ছবি হয়েছে ও মাই গড টু। অ' মাই গড ছবিখন চাইছে অক্ষয় কুমাৰ আৰু পৰেশ ৰাৱালৰ অভিনীত সেই ছবিখন যিখনত তেওঁলোকে শক্তিশালী অভিনয় কৰিছিল, বিশেষকৈ পৰেশ ৰাৱালে, গতিকে সেই ছবিখনৰ এটা পাৰ্ট, দ্বিতীয়টো পাৰ্ট চাবলৈ নিশ্চিতভাৱে সকলোৱে অপেক্ষা কৰি আছে। আৰু ইয়াত কি দেখুওৱা হ'ব সেয়ালৈ সকলোৱে নিশ্চয় অপেক্ষা কৰিছে, কাৰণ এতিয়ালৈকে যিমানবোৰ দেখিবলৈ পোৱা গৈছে, আজি যিহেতু এই ছবিখন শ্বুটিং চলি থকা সময়ৰ পৰা সংবাদ মাধ্যমৰ দৃষ্টিত আছে বা প্ৰত্যেকে ইয়াৰ কেনেধৰণে শ্বুটিং চলিছে, ইয়াৰ বিষয়বস্তু কি সেই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰি আছে। অক্ষয় কুমাৰক এটা অন্য ৰূপতো দেখিবলৈ পোৱা গৈছে, শিৱৰ ৰূপত দেখিবলৈ পোৱা গৈছে। গতিকে সকলোৱে আহা, অক্ষয় কুমাৰৰ এখন ছবি আহক আৰু আমি চাবলৈ যাওঁ, কিন্তু এটা বাধা আহি পৰিছে, চেঞ্চৰ বৰ্ডে মুক্তি পাবলৈ দিয়া নাই এই ছবিখন। গতিকে ইয়াত তেওঁলোকে কাৰণ হৈছে যে এই ছবিখনৰ জৰিয়তে ছেক্স এডুকেশ্যনৰ কথা কৈছে, ছেক্স এডুকেশ্যনৰ কথা কৈছে যদিও তাক বিশেষভাৱে কিছু আপত্তিজনকভাৱে প্ৰদৰ্শন কৰা হৈছে বুলি কোৱা হৈছে বা কিছু আপত্তিজনক দৃশ্য আছে বুলি কোৱা হৈছে। আৰু হয়তো চেঞ্চৰ বৰ্ডে এবাৰ আদিপুৰুষৰ ক্ষেত্ৰত যিটো হ'ল সেইটো হ'বলৈ দিব বিচৰা নাই। আদিপুৰুষখনৰ কথা আপোনালোকে জানেই যে কিমান বিতৰ্কৰ সৃষ্টি হ'ল, ডাইলগছক লৈ হওক বা ভি এফ এক্সক লৈয়ে হওক, গতিকে বা তাত যেনেকুৱা ধৰণে যিটো প্ৰক্ৰিয়াৰে কৰিলে বা হনুমানৰ ডাইলগেই হওক, গোটেই অভিনয়ৰ পৰা আৰম্ভ কৰি গোটেইখিনি লৈ আদিপুৰুষক যেনেধৰণে এটা সমালোচনাৰ সন্মুখীন হ'ল, গতিকে চেঞ্চৰ বৰ্ডে হয়তো বিচৰা নাই যে তেনেকুৱা এটা সমালোচনা অ' মাই গড টুক লৈ হওক বা বিতৰ্কৰ সৃষ্টি হওক, আৰু সেইবাবে তাত যিসমূহ আপত্তিজনক দৃশ্য আছে তাকে লৈ তেওঁলোকে, আনকি তেওঁলোকে এই চাৰ্টিফিকেটো নাই দিয়া। এতিয়া কথা হৈছে ইউ চাৰ্টিফিকেট সেইখন ছবিক দিয়ে যিখনত অভিভাৱকসকলৰ সন্মতি সাপেক্ষে ল'ৰা ছোৱালীসকলে চাব পাৰে 18 বছৰৰ তলৰ, আৰু এই চাৰ্টিফিকেট সেইসমূহ ছবিক দিয়া হয় যি 18 বছৰ ঊৰ্ধৰ ল'ৰা ছোৱালীয়ে চাব পাৰে, কিন্তু এইখনত এই চাৰ্টিফিকেটটো দিয়া হোৱা নাই। কি থাকিব পাৰে এই ছবিখনত, গতিকে নিশ্চয় সকলোৱে জানিব মন যাব, কিন্তু প্ৰথম কথাটোৱে হৈছে যে মুক্তি পাবলৈকে দিয়া নাই এতিয়ালৈকে। তাত বহু হয়তো আপত্তিজনক ছবি দৃশ্য থাকিব যিসমূহ হয়তো এডিট কৰা হ'ব, কাট কৰা হ'ব, এতিয়া ৰিভিউ কমিটিলৈ পঠোৱা হৈছে, গতিকে ৰিভিউ কমিটিয়ে কি ক'ব তালৈ নিশ্চিতভাৱে অপেক্ষা কৰিছে সকলোৱে। ইয়াৰ পিছত ছবিখন মুক্তি পাব নে নাপায় বা পালেও তাত কিমান কাট হ'ব, কিমান এডিট হ'ব, কি কি দৃশ্য তাত কাটি দিয়া হ'ব, তাৰপিছত মূল বস্তুটো থাকিব নাই, তাকো লৈ নিশ্চয় চৰ্চা হ'ব, চৰ্চিত হ'ব। যিয়ে নহওক অপেক্ষা কৰিছে সকলোৱে যে ইয়াৰ পিছত কি হ'ব আৰু অ' মাই গড টুত আচলতে আছে কি।